সমাগত স্বাধীনতা দিৱস ইতিমধ্যে দেশে আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰাৰ পূৰ্ণ প্ৰস্তুতি চলাইছে আৰু সৰ্বত্ৰ স্বাধীনতা দিৱসক লৈ প্ৰস্তুতি এইকেইদিন তুংগত হৈছে আৰু একেদৰে যদি চাওঁ যে নিৰাপত্তাৰ দিশতে আৰক্ষী প্ৰশাসনো সষ্টম হৈ পৰিছে আৰু মই এই মুহূৰ্তত এটা বিশেষ দৃশ্য দেখুৱাম এহাল বিশেষ দম্পতী যে কুটিৰ শিল্পী তেওঁলোকে জাতি যি আচলতে স্বাধীনতা দিৱস সাতসত্তৰ সংখ্যক স্বাধীনতা দিৱসক লৈ ঘৰতেই পূৰ্ণ প্ৰস্তুতি চলাইছে তেওঁলোকে ঘৰতেই নিৰ্মাণ কৰিছে দহ হাজাৰ ৰাষ্ট্ৰীয় পতাকা আৰু মই সেই পৰিৱেশটো দেখুৱাইছোঁ তিয়কৰ যোৰহাট জিলাৰ তিয়কৰ দুগৰাকী শিল্পী কু শিল্পী অবিনাশ হাজৰিকা আৰু তেওঁৰ পত্নীয়ে এনেধৰণেই দিনে নিশাই ৰাষ্ট্ৰীয় পতাকা নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে যে এই যে বিশেষ দিনটো এই দিনটোত যাতে সকলোৰে হাতত ৰাষ্ট্ৰীয় পতাকাখন তুলি দিব পাৰে আৰু তাক লৈ তেওঁলোকে ইতিমধ্যেই এনেধৰণে পূৰ্ণ গতিত তেওঁলোকে ৰাষ্ট্ৰীয় পতাকা নিৰ্মাণ কৰিছে ইতিমধ্যে দহ হাজাৰ পতাকা নিৰ্মাণ কৰিছে আৰু যিহেতু আমি এই কথাটো উল্লেখ কৰিব লাগিব যে স্বাধীনতা দিৱস বুলি ক'লে বা ছাব্বিছ জানুৱাৰী আহিলে আমি পূৰ্বতে যিটো পৰিৱেশ দেখোঁ আজি দহ বছৰৰ আগৰ যিটো পৰিৱেশ দেখোঁ যে আপু সেই সময়ছোৱাত এক ভয় শংকাৰ মাজেৰে সকলোৱে সময় পাৰ কৰে সেই দিনটোক লৈ উৎকণ্ঠিত বা ভয় শংকাৰে ৰৈ থাকে কিন্তু সেই পৰিৱেশটো লাহে লাহে ক্ৰমাৎ নাইকিয়া হৈ গৈছে ৰাজ্যত সকলোৱে স্বাধীনতা দিৱস উলহ মালহেৰে ইতিমধ্যে উদযাপন কৰিবলৈ লৈছে মই অকণমান অবিনাশ হাজৰিকাক চিনাকি কৰি দিছোঁ অবিনাশ হাজৰিকা কেনেকুৱা কিমান দিনৰ পৰা প্ৰস্তুতি চলিছে ধন্যবাদ প্ৰথমতে নিউজ এইটিনৰ সমূহ কৰ্মকৰ্তাৰ লগতে সমূহ দৰ্শকক আমাৰ পাঁচজনীয় কোটি উদ্যোগৰ ফালৰ পৰা আগন্তুক স্বাধীনতা দিৱসৰ ওলগ জনাইছোঁ আমি প্ৰায় একমাহমানৰ পৰা ৰাষ্ট্ৰীয় পতাকা নিৰ্মাণ কৰি আছোঁ মই আৰু মোৰ পত্নী কবিতা হাজৰিকা আমি দুজনেই পূৰা পতাকা চিলাই আছোঁ আৰু আমি পতাকাবিলাক এইবাৰ পিয়'ৰ কটন কাপোৰত চিলাইছোঁ গতিকে ভাবিছোঁ এবাৰ ভাল হ'ব বুলি ভাল লাগিছে আমি একমাহমানৰ পৰা ৰাষ্ট্ৰীয় পতাকা নিৰ্মাণ কৰি আছোঁ হয় আমি এইবাৰ প্ৰায় দহ হাজাৰ ৰাষ্ট্ৰীয় পতাকা নিৰ্মাণ কৰিম বুলি ভাবিছোঁ কাৰণ যোৱা বছৰ তাৰ আগবছৰ যেতিয়া ঘৰ ঘৰ তিৰংগা কৈছিল তেতিয়া আমাৰ গ্ৰাহক আমাৰ পৰা উভতি গৈছিলে আমি ভবা নাছিলোঁ ইমান যে ৰাষ্ট্ৰীয় পতাকা বিক্ৰী হ'ব কাৰণ আগৰ চোৱাত মানে স্বাধীনতা দিৱস বা গণৰাজ্য দিৱস বুলি ক'লে সাধাৰণতে বন্ধৰ এটা মানে ধাৰণাই হয় আগতে প্ৰায় কোনোবা চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানত পতাকাখন উত্তোলন হয় কিন্তু মানে জনসাধাৰণৰ সিমান এটা সহযোগিতা দেখা নেপাওঁ কিন্তু আজি অলপ দিনৰ পৰা সেইটো মানে নাইকিয়া হৈ গৈছে মানে তাৰ জেগাত কি হৈছে ছত ফুটভাৱে ওলাই যায় কাৰণ আপোনাৰ যুৱ যুৱক যুৱতীয়ে হওক বা বয়সস্থ মানুহেই হওক সকলো স্বাধীনতা দিৱসৰ বাবে ৰাজহুৱা জেগালৈ ওলাই যায় আৰু বিশেষকৈ চোতালতো ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিছে যেতিয়া গাঁওখনত প্ৰত্যেকৰ ঘৰতে এখন ৰাষ্ট্ৰীয় পতাকা সেই নিৰ্দিষ্ট দিনটোত উত্তোলন হয় সেইটো এটা আনন্দৰ পৰিৱেশ হয় উৎসাহ পৰিৱেশ হয় বা বিভিন্ন ধৰণৰ ৰেলীও ওলোৱা দেখিছোঁ গতিকে এটা উৎসৱ পৰিৱেশলৈ মানে গৈ আছে বা উৎসৱ পৰিৱেশ সেইটো হৈ আছে ভাল লগা খুব এটা ভাল লগা কথা আজিৰ পৰা দহ বছৰমানৰ আগতে মই এবাৰ অৰুণাচল গৈছিলোঁ যেতিয়া আমাৰ অসমত সেই স্বাধীনতা দিৱসটো আমাৰ অকল মাত্ৰ চৰকাৰী বিষয়াজনে অনু মানে তুলি থোৱা দেখিছিলোঁ মই কিন্তু যাওঁতে তাত এখন স্কুলত একদম যিটো দিনজোৰা এটা কাৰ্যসূচী তাত ময়ো উপস্থিত আছিলোঁ কিবা এটা সাংঘাতিক ধৰণৰ ভাল লাগিছে তেতিয়া মনত এবাৰ ধাৰণা হৈছিল যে অসমতো যদি এনেকুৱা হয় কিন্তু আজি তিনি চাৰি বছৰৰ পৰা সেইটো অসমতো দেখা গৈছোঁ গতিকে যথেষ্ট ভাল ৰাষ্ট্ৰীয় বাঁহেৰে বনাইছোঁ কাৰণ যিহেতু আমি ঘৰতো কাপোৰৰ বেছি কৈছে সেইকাৰণে আমি বেছিকে বনাইছোঁ কাপোৰৰ হ'লেও আমাৰ বাঁহৰ ৰাষ্ট্ৰীয় পতাকা আছেই আমি মানে আগতীয়াকেই অলপ বনাই থৈছিলোঁ সেইকাৰণে আমাৰ পাঞ্চজন্য কোটিৰ উদ্যোগ বৰা বজাৰৰ কাষত যিখন আমাৰ স্থায়ী বিপণী আছে পাঞ্চজন্য কোটিৰ উদ্যোগত আমাৰ বাঁহৰ ৰাষ্ট্ৰীয় পতাকাও আছে আৰু কাপোৰৰো আছে কাপোৰৰ বেছি আছে বাঁহৰো আছে বাঁহৰ ধুনীয়াকৈ টেবুলত থ'ব পৰা আছে আৰু সৰু সৰু কাঠৰো আছে না ৰাষ্ট্ৰীয় পতাকা আমাৰ গোটেইকেইটা ডিজাইনৰ ৰাষ্ট্ৰীয় পতাকা আমাৰ পাঁচশজনীয় কোটিৰ উদ্যোগত আছে এই মুহূৰ্তত যিখিনি আপুনি নিৰ্মাণ কৰি আছে ৰাষ্ট্ৰীয় পতাকা এইখিনি ক'ত ক'ত উপলব্ধ হ'ব যোৰহাটৰ নিৰদা ষ্ট'ৰ আৰু মাহী ষ্ট'ৰ এই দুখনত উপলব্ধ হ'ব আৰু আমাৰ তিয়কৰ যিখন আমাৰ স্থায়ী পাঁচজনীয় কোটিৰ উদ্যোগ বৰা বজাৰৰ কাষত আছে সেইখনত উপলব্ধ হ'ব আমি বাহিৰলৈ মানে বিশেষকৈ গুৱাহাটী বা বাহিৰলৈ আমি এবাৰ পঠিয়াব পৰা হোৱা নাই যোৱা বছৰ আমাৰ ইয়াৰ নিজৰে মানে পতাকা

বিলাকতো প্ৰত্যেকগৰাকী মহিলাই আমাৰ নিজৰ চোতালত আমি পতাকা উত্তোলন কৰোঁ সেইটো কাৰণে আমাক খুব ভাল লাগিছে যোগান ধৰিব পাৰিছেনে অঁ আগতে পৰা নাছিলোঁ এতিয়া পাৰিছোঁ এতিয়া এই যোৱা দুবছৰমানৰ পৰা আমাৰ চাহিদা বহুত ভাল হৈছে হয় নিশ্চয়কৈ এনেধৰণেই আচলতে এইসকল চৰকাৰৰ সমান্তৰালভাৱে বা প্ৰশাসনৰ সমান্তৰালভাৱে এইসকল শিল্পীও ব্যস্ত হৈছে ত্ৰিৰংগ পতাকা বা ৰাষ্ট্ৰীয় পতাকা নিৰ্মাণ কৰাত আৰু মই আকৌ এই কথাটো ক'ব লাগিব যে পূৰ্বৰ যি সেই পৰিৱেশ কলীয়া ডাৱৰে আৱৰি ধৰা যিটো পৰিৱেশ ৰাষ্ট্ৰ স্বাধীনতা দিৱস বা গণৰাজ্য দিৱসৰ যিটো পৰিৱেশ সেই পৰিৱেশটো সম্প্ৰতি নাইকিয়া হৈ গৈছে এক উৎসৱলৈ বৃহৎ উৎসৱলৈ পৰিণত হৈছে সকলোৰে বাবে সাধাৰণ জনতায়ো আজি উদযাপন কৰিবলৈ লৈছে যিহেতু স্বাধীনতা দিৱস আৰু সেই লৈ এইসকল শিল্পীয়ে যাতে সকলোৰে হাততে গৌৰৱৰ ৰাষ্ট্ৰীয় পতাকাখন তুলি দিব পাৰে তাৰ কাৰণে এনেধৰণে তেওঁলোকে প্ৰস্তুতি চলাইছে আৰু দিনে নিশাই আচলতে তেওঁলোকে এই যি আচলতে পতাকা তৈয়াৰ কৰা কাম কৰ্ম সেই কৰ্মত নিয়োজিত হৈ যোৰহাটত দহ হাজাৰ পতাকা ইতিমধ্যে নিৰ্মাণ কৰি সকলোৰে হাতত তুলি দিয়াৰ প্ৰয়াস কৰিছে